Vecka, vecki, rasta. Varje lägger jag sig, va? Kolla. Polis. Jag kommer den här då. Stopp, stopp. Stopp, stopp. Måg bara idag. Han tillhör raja. Han är dock kommit lusen. Måg bara han så. Det är mur mini bagan hoy. Sak. Det är sån man att du himmar rati på att kikor jag ser jag nu. Nisso är det. Det är bud. Bud jolok yar ke phuli bilak sur korise sage sak eya phuli yar apnaloke eta comment kori jonao pare yar etha phulit kiman gut doribo sakson muk talat comment kori jonabo eya sak kamchagam yat pasko jopoman roju pasko jopa apuni eta ke dorire dekun kiman gut ulabo bondu okol sailok eya sak এয়া সৰু সুৰা মোৰ নাৰ্চাৰী আৰু কি কৰিব এনেই আছে ইয়াত আমি লগাম এতিয়া জলকীয়া লগাম কিন্তু এইটো চাইনিজ মাল লগাম চাইনিজ মাল একদম পকা জলা এইটো হ'লেতো সেইটো ইণ্ডিয়ান মাল হয় আমাৰ এয়া চাওক এইটো চব ভূত জলকীয়া হয় আৰু সিপিনি লগাবলৈ এতিয়া আমি প্লান কৰি আছোঁ আখিৰবাৰ এটা দিবি আৰু এয়া চাওক এনেকুৱা কৰি দিলোঁ উল্টা কৰি দিলোঁ পাতাটো মানে ৰদটো পাবৰ কাৰণে ৰদটো ওলাই নাই দেখোন এইটো কৰি দিলে ছেকেণ্ড ষ্টপৰ আহিলে আৰু কোনোবাই যদি জানে আইডিয়া আছে অলপ আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা এই নাৰ্চাৰী কৰে নাৰ্চাৰী মানে এইটো প্লানটেশ্যন কৰে আপোনালোকে কৈ দিবি আৰু মৰমত ভূত জলকীয়া পুলি হয় আৰু ইয়াত কি লগাম ৰাইজে অলপ কমেণ্ট কৰি জনাব আৰু চাওক ইয়াত এতিয়াও আধা বিঘামান খালী আছে আপোনালোকে এইটো কমেণ্ট কৰি জনাই দিব কি লগালে ভাল হ'ব ইয়াত অলৰেডি ভূত জলকীয়া আৰু সৰু জলকীয়া চব জলকীয়া নানা দুই তিনিটা বিধৰ জলকীয়া লগালোঁ কমেণ্ট কৰি জনাব আৰু